Hi friends, welcome back to my YouTube channel. Bondhu sokol, apnalokor karone punor mo ketaman perfect job lo ahisu aru ei job keta koribole apnaloke ki pass hobo lagibo logote kene koi apply koribo aru yar dormoha kiman dibo sokolobor mo ei video tot apnalokok kom sai thakibo video to kono skip nokora koi etialoke jodi mo channel tu subscribe kora na subscribe kori lobo subscribe button tu click kori kakhot thoka bell icon tu press kori all kori rakhibo to friends job tu hoise Assam private job 2022 तो प्राइवेट जॉब और वैकेंसी उलासे यार ऑल इंडिया इंटरस्टेट कैंडिडेट ये जॉब फॉर्म करने अप्लाई करबा पड़बो जी सकले ए प्राइवेट जॉब फॉर्मर करने इंटरस्टेट तो के सकले ए जॉब फॉर्म अप्लाई करबा पड़बो तो यार एक नंबर ते जॉब আছে कॉल सेंटर एग्जीक्यूटिव गुवाहाटी रिक्रूटमेंट 2022 तो जॉब और लोकेशन तो होइसे गुवाहाटी আৰু ইয়াৰ তলতে এই জবটোৰ কাৰণে এপ্লাই কৰিবলৈ এটা দুটা ফোন নম্বৰ দিছে আৰু ইমেইল দিছে আপোনালোকে ইয়াত কল কৰি বা ইমেইলত মেইল কৰি এই পোষ্টটোৰ কাৰণে এপ্লাই কৰিব পাৰিব তো দুই নম্বৰত আছে অফিচ এসিষ্টেন্ট বেকেন এক্সিকিউটিভ কম্পিউটাৰ নলেজ তো এই পোষ্টটোৰ কাৰণে আপোনালোকে গুড ইংলিছ এক্সেলটো জানিব লাগিব লগতে স্যালারি দিব আপোনালোকে 10000 পৰা 15000 টকা আৰু এপ্লাই কন্টেক্টটো তলতে দিয়া আছে তাৰ তলতে এটা ইমেইল আইডিও দিছে তাত আপোনালোকে কন্টেক্ট কৰি এই পোষ্টটোৰ কাৰণে এপ্লাই কৰিব পাৰিব तीन नम्बर आसे ऑफिशियल असिस्टेंट ऑन कॉन्ट्रैक्चुअल बेसिक एजुकेशन क्वालिफिकेशन लगभग ग्रेजुएट विथ गुड नॉलेज लगते अपना लैंग्वेज जानव लगे इंग्लिश और सैलरी दी अपना 17000 टका पर मान्थ प्रति माहे आप 17000 टका के दी और इार लास्ट डेट तो 25 तारीख लेकिन आज मैंने आज दिन आस তার লগতে আপোনালোকে সেন্ড বায়ো ফর্ম তো আপোনালোকৰ যোনখন বায়োডাটা সেই বায়োডাটাখন আপোনালোকে এই ইমেইলটোত সেন্ড কৰি পেলাই এই তিন নম্বৰ থকা পোষ্টটোৰ কাৰণে এপ্লাই কৰিব পাৰিব চাৰি নম্বৰত আছে পাৰ্ট টাইম ৱৰ্ক লোকেশ্যন গুৱাহাটী চাৰি নম্বৰ পোষ্টটো লোকেশ্যনটো দিছে গুৱাহাটী আপোনালোকে গুৱাহাটীতে এই পোষ্টটো কৰিব পাৰিব ইয়াত অনলি লেডিজ এণ্ড ৰিটায়াৰ্ড পাৰ্চন এপ্লাই এই পোষ্টটো অনলি লেডিজ মানে যিসকল মহিলা আৰু ৰিটায়াৰ্ড পাৰ্চন কোনোবা যে ৰিটায়াৰ্ড লৈ ঘৰতে বহি আছে তো সেই ৰিটায়াৰ্ড পাৰ্চনসকলে এপ্লাই কৰিব পাৰিব তলতে ফোন নম্বৰটো দিয়া আছে সেই ফোন নম্বৰটো ফোন কৰি আপোনালোকে এই চাৰি নম্বৰ থকা পোষ্টটোৰ কাৰণে এপ্লাই কৰিব পাৰিব পাঁচ নম্বৰত আছে এক্সাইড লাইফ ইঞ্চুৰেঞ্চ কোম্পানী ডিপাৰ্টমেণ্ট মেনেজাৰ লিডাৰ এইচ ডি এফ চি লাইফ তো তলতে ফোন নম্বৰ দুটা দিয়া আছে আপোনালোকে তাত কণ্টেক্ট কৰি পাঁচ নম্বৰ থকা যোনটো পোষ্ট সেই পোষ্টটোৰ কাৰণে এপ্লাই কৰিব পাৰিব ছয় নম্বৰত আছে মেনেজাৰ কোম্পেনী বিজনেছমেন ৰিটায়াৰ্ড পাৰ্চন কেন এপ্লাই তো এই ছয় নম্বৰ থকা পোষ্টটোৰ কাৰণে বিজনেছমেন আৰু ৰিটায়াৰ্ড পাৰ্চনৰ কাৰণে এপ্লাই কৰিবলৈ দিছে তাৰ তলতে কণ্টেক্ট নম্বৰটো দিয়া আছে তাত কণ্টেক্ট কৰি আপোনালোকে ছয় নম্বৰ থকা পোষ্টটোৰ কাৰণে এপ্লাই কৰিব পাৰিব সাত নম্বৰত আছে এম এন চি নিট ৰিটায়াৰ্ড পাৰ্চন ফৰ যোৰহাট এৰিয়া এজ মেনেজাৰ তো পাৰ্ট টাইম ৱৰ্ক চেলাৰিটো ইনচেণ্টিভ কৰি থৈছে আপোনালোকে চেলাৰিটো আপোনালোকে তাত যেতিয়া জইন কৰিব তেতিয়া আপোনালোকে তেওঁলোকৰ কনচাল্ট কৰি পেলাই কিমান দৰমহা দিব পাতি ল'ব পাৰিব তো লোকেশ্যন দিছে যোৰহাট তাৰ লগতে কণ্টেক্ট নম্বৰটো দিয়া আছে তাত ফোন কৰি আপোনালোকে সাত নম্বৰ থকা পোষ্টটোৰ কাৰণে এপ্লাই কৰিব পাৰিব আঠ নম্বৰত আছে প্ৰাইভেট প্ৰি স্কুল টিচাৰ ৰিকুৱাৰমেণ্ট 2022 তো লোকেশ্যন এই জবটোৰ লোকেশ্যন হৈছে হাতীগাঁও গুৱাহাটী কণ্টেক্ট নম্বৰটো তলতে দিয়া আছে তাত কণ্টেক্ট কৰি আপোনালোকে আঠ নম্বৰ থকা জবটোৰ কাৰণে এপ্লাই কৰিব পাৰিব ন নম্বৰত আছে টডলেছ এণ্ড নাৰ্চাৰী প্ৰি স্কুল এডুকেশ্যন কোৱালিফিকেশ্যন লাগিব গ্ৰেজুৱেট এক্সপিৰিয়েঞ্চ লাগিব দুবছৰীয়া আৰু ইণ্টাৰভিউ ৱৰ্ক ইন ইণ্টাৰভিউ হ'ব আপোনালোকৰ ন নম্বৰ পোষ্টটোৰ কাৰণে ইণ্টাৰভিউ ডেটটো দিছে 25 জুলাইৰ পৰা 28 জুলাইৰ ভিতৰত আৰু লোকেশ্যনটো দিছে গুৱাহাটী প্ৰি স্কুল বেলতলা বিষ্ণু ৰাভা পাঠ তো তাৰ তলতে কণ্টেক্ট নম্বৰটো দিয়া আছে তাত ফোন কৰি আপোনালোকে ন নম্বৰ থকা পোষ্টটোৰ কাৰণে এপ্লাই কৰিব পাৰিব দহ নম্বৰত আছে হাউচ কিপাৰ ফৰ ৰিপৰ্টাৰ শ্ব'ৰুম লোকেশ্যন গুৱাহাটী গণেশগুৰি টাইমিং 10টাৰ পৰা 9টালৈকে চেলাৰি দিব 7000 পৰা 8000 টকাৰ ভিতৰত আপোনালোকক প্ৰতি মাহে দৰমহা দিব দহ নম্বৰ থকা পোষ্টটো কৰাৰ বাবে আৰু কণ্টেক্ট নম্বৰটো তলতে দিয়া আছে তাত আপোনালোকে কণ্টেক্ট কৰি ই দহ নম্বৰ থকা পোষ্টটোৰ কাৰণে এপ্লাই কৰিব পাৰিব তো বন্ধুসকল এইকেইটাই আছিলে আপোনালোকৰ প্ৰাইভেট জব আৰু এই জবকেইটা যদি আপোনালোকে কৰিবলৈ ইণ্টাৰেষ্টেড তেনেহ'লে কোনোবা যদি কৰিব বিচাৰে জব বিচাৰি ফুৰিছে তেনেহ'লে আপোনালোকে তলত থকা কণ্টেক্ট নম্বৰটো বা ইমেইল আইডিটো কণ্টেক্ট কৰি
পোষ্টসমূহৰ কাৰণে এপ্লাই কৰিব পাৰিব। 100% আপোনালোকে জবসমূহ পাবই। তো এইটো আছিল আপোনালোকৰ কাৰণে এটা কুইক আপডেট। ভিডিঅ'টো চাই ভাল পালে লাইক কৰিব, শ্বেয়াৰ কৰিব, লগতে মোৰ চেনেলটোত যদি প্ৰথমবাৰ ভিডিঅ' চাইছে চেনেলটো ছাবস্ক্ৰাইব কৰিবলৈ একেবাৰে নেপাহৰিব। ছাবস্ক্ৰাইব বুটামটো ক্লিক কৰি কাষত থকা বেল আইকনটো প্ৰেছ কৰি অল কৰি ৰাখিব। মই যেতিয়াই আপোনালোকৰ কাৰণে এনেধৰণৰ নতুন নতুন আপডেট আনি থাকোঁ, আপডেটৰ ন'টিফিকেশ্যনবোৰ পাই থাকিবৰ কাৰণে চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব। ভিডিঅ'টো চোৱাৰ বাবে ধন্যবাদ। লগতে আপোনালোকে যদি এনেধৰণৰ জবৰ খবৰ পাই থাকিব বিচাৰে তেনেহ'লে আমাৰ অফিচিয়েল ৱেবছাইটত ভিজিট কৰিব পাৰিব। আসাম জব কেৰিয়াৰ .in ত ভিজিট কৰি আপোনালোকে জবৰ খবৰবিলাক পাই থাকিব পাৰিব।